সকলৰ কাৰণে দিবলৈ লৈছো ডাঙৰ আপডেট। যিসকল কৃষকে চৰকাৰৰ পৰা 5000 টকা পৰ্যন্ত চৰকাৰী সাহায্য পাব বিচাৰে সেইসকল কৃষকে আজিয়ে কৰিব লাগিব অনলাইন আবেদন। আজিয়ে কিন্তু আবেদনৰ লাষ্ট ডেট। তো কৃষকসকলে কোনখন আঁচনিৰ বাবে আবেদন কৰিব লাগিব, কেনেকৈ 5000 টকা পাব, এই বিষয়ে যদি বিস্তাৰিত জানিব বিচাৰে তেন্তে ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈ চাব। আৰু মোৰ চেনেলত নতুন হ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি মোৰ লগত থাকিব, এনেকুৱা নতুন নতুন ভিডিও সকলতকৈ আগত পাবলৈ। তো ব্লগ ভিডিওটো আৰম্ভ কৰি এতিয়া আমি চাই লওঁ যে কৃষকসকলে চৰকাৰৰ পৰা 5000 টকা পৰ্যন্ত সাহায্য পাব বিচাৰিলে কেনেকৈ আবেদন কৰিব লাগিব। তো আবেদন কেনেকৈ কৰিব এইটো দেখুৱাৰ আগতে আপোনালোকক চৰকাৰৰ এটা নটিচ দেখুৱাই দিওঁ। চৰকাৰে কিন্তু এনেকুৱাকৈ এখন নটিচ প্ৰদান কৰিছে, ডিপাৰ্টমেণ্ট অফ এগ্ৰিকালচাৰ আসামৰ পৰা এনেকুৱা এখন আপডেট দিয়া হৈছে। আপডেটটোত কি লিখা আছে এতিয়া আপোনালোকক পঢ়ি শুনাইছোঁ। ইয়াতে লিখা আছে, ৰাইজৰ জ্ঞাতাৰ্থে অসমৰ কৃষক ৰাইজৰ বাবে প্ৰধানমন্ত্ৰী ফচল বীমা যোজনা PMFBY আঁচনিৰ অধীনত ৰবি শস্য আলু আৰু সৰিয়হৰ 2022-23 বৰ্ষৰ বাবে আবেদন চলি থকা শস্য বীমাৰ পঞ্জীয়নৰ অন্তিম তাৰিখ 31 ডিচেম্বৰ 2022। তো যিসকল মানুহে আলু আৰু শস্যৰ খেতি কৰিছে সেইসকল মানুহে কিন্তু 31 ডিচেম্বৰ 2022 তাৰিখৰ ভিতৰতে প্ৰধানমন্ত্ৰী ফচল বীমা যোজনাত আবেদন কৰিব লাগিব। তো তাৰপিছত এনেকুৱা আৰু এখন আপডেট দিয়া হৈছে, ইয়াতে লিখা আছে, ফৰ দ্য ফাৰ্মাৰ অফ আসাম, ৰাজস্থান, হাৰিয়ানা, উত্তৰ প্ৰদেশ এণ্ড উত্তৰাখণ্ড, দ্য লাষ্ট ডেট টু গেট ক্ৰপ ইঞ্চুৰেড আণ্ডাৰ PMFBY ৰবি 2022-2023 ইজ 31 ডিচেম্বৰ 2022। তো আসাম, ৰাজস্থান, হাৰিয়ানা, উত্তৰ প্ৰদেশ আৰু উত্তৰাখণ্ডৰ মানুহে কিন্তু আজিয়ে কৰিব লাগিব প্ৰধানমন্ত্ৰী ফচল বীমা যোজনাত আবেদন। তো এতিয়া আপোনালোকক দেখুৱাই আছোঁ আবেদন কেনেকৈ কৰিব লাগিব। তো আবেদন কৰাৰ কাৰণে মই অফিচিয়েল ৱেবছাইটটো অ'পেন কৰি ৰাখিছোঁ। আপোনালোকে যদি অ'পেন কৰিব নোৱাৰে ভিডিঅ'ৰ মাজত কৈ দিম কেনেকৈ অ'পেন কৰিব। তো অ'পেন কৰাৰ পিছত এনেকুৱা ইণ্টাৰফেচ আহিলে তলত তিনিটা অপশ্যন চাব পাৰিব। তাৰ মাজৰ পৰা ফাৰ্মাৰ কৰ্ণা যে লিখা আছে এইটো অপশ্যনত ক্লিক কৰি আপোনালোকে নিজে নিজে আবেদন কৰিব পাৰিব মোবাইলত। কিন্তু আপোনালোকক ছাজেষ্ট কৰিম আপোনালোকে CSC চেণ্টাৰত গৈ আবেদন কৰিব। তো CSC চেণ্টাৰত গৈ যদি আপোনালোকে আবেদন কৰিব বিচাৰে তেন্তে কেনেকৈ কৰিব আবেদন এতিয়া আপোনালোকক দেখুৱাই আছোঁ। আৰু যিসকল মানুহৰ CSC চেণ্টাৰ আছে, CSC আছে, সেইসকল মানুহে বিচাৰিলে মোবাইলতেই আবেদন কৰি ল'ব পাৰে। আবেদন কৰাৰ কাৰণে ওপৰত কেইটামান অপশ্যন পাব। ইয়াৰ মাজৰ পৰা 5 নম্বৰ লিখা চাব পাৰিব CSC। CSCত ক্লিক কৰি দিলে এনেকুৱা দুটা অপশ্যন আহিব। ইয়াৰ মাজৰ পৰা প্ৰথমে লিখা চাব পাৰিব CSC লগইন, ইয়াতে ক্লিক কৰি দিব। ইয়াতে ক্লিক কৰাৰ পিছত CSCটো লগইন হৈ যাব। লগইন হোৱাৰ পিছত আপোনালোকৰ সন্মুখত এনেকুৱা ইণ্টাৰফেচ আহিব। এনেকুৱা ইণ্টাৰফেচ অহাৰ পিছত প্ৰথমে লিখা চাব পাৰিব ষ্টেট। ষ্টেট যে লিখা আছে এইটো অপশ্যনত ক্লিক কৰি আপোনালোকে ষ্টেটটো ছিলেক্ট কৰি ল'ব লাগিব। এইটো অপশ্যনত ক্লিক কৰি 4 নম্বৰৰ পৰা আসাম যে লিখা আছে ইয়াতে ক্লিক কৰি দিব। ইয়াতে ক্লিক কৰাৰ পিছত আপোনালোকৰ সন্মুখত এনেকুৱা ইণ্টাৰফেচ আহিব। এনেকুৱা ইণ্টাৰফেচ অহাৰ পিছত 3 নম্বৰত লিখা চাব পাৰিব ৰবি প্ৰধানমন্ত্ৰী ফচল বীমা যোজনা। তো এইটো অপশ্যনত কিন্তু আপোনালোকৰ ক্লিক কৰি দিব লাগিব। তো 3 নম্বৰ অপশ্যনটোত ক্লিক কৰি দিয়াৰ পিছত স্ক্ৰল ডাউন কৰি অকণমান তলত আহিব। স্ক্ৰল ডাউন কৰি তলত আহিলে লিখা চাব পাৰিব ছাবমিট। ৰাইট চাইডে কৰ্ণাৰত ছাবমিট লিখা চাব পাৰিব। ইয়াতে ক্লিক কৰি দিলে আপোনালোকৰ সন্মুখত এনেকুৱা ইণ্টাৰফেচ আহিব। এনেকুৱা ইণ্টাৰফেচ অহাৰ পিছত লেফ্ট চাইডত লিখা চাব পাৰিব এপ্লিকেশ্যন ফৰ্ম। তো এপ্লিকেশ্যন ফৰ্ম যে লিখা আছে ইয়াতে ক্লিক কৰি দিব। ইয়াতে ক্লিক কৰাৰ পিছত এনেকুৱা ইণ্টাৰফেচ আহিব। তো তলত আপোনালোকে লিখা চাব পাৰিব চাৰ্চ বেংক বাই IFSC কোড। তাৰ তলত ইয়েছ আৰু ন দুটা অপশ্যন আছে। ইয়াতে আপোনালোকে ন অপশ্যনত টিক মাৰ্ক দিব। টিক মাৰ্ক দিয়াৰ পিছত তলত ডিষ্ট্ৰিক্ট অপশ্যনত ক্লিক কৰি আপোনালোকে নিজৰ নিজৰ ডিষ্ট্ৰিক্টৰ নামটো বিচাৰি নিজৰ নিজৰ ডিষ্ট্ৰিক্টটো ছিলেক্ট কৰিব। ছিলেক্ট কৰাৰ পিছত আপোনালোকে বেংকৰ নামটো ইয়াতে ছিলেক্ট কৰি ল'ব লাগিব। তো নিজৰ নিজৰ বেংকৰ নামটো ইয়াতে ছিলেক্ট কৰি দিব। ছিলেক্ট কৰাৰ পিছত বেংক ব্ৰাঞ্চৰ নামটো ইয়াতে আপোনালোকে ছিলেক্ট কৰি ল'ব লাগিব। তো বেংক ব্ৰাঞ্চৰ নাম ছিলেক্ট কৰাৰ পিছত চাব পাৰিব একাউণ্ট টাইপ। ইয়াতে ক্লিক কৰি আপোনালোকে ছেভিং অপশ্যনত ক্লিক কৰিব। ছেভিং অপশ্যনত ক্লিক কৰাৰ পিছত ইয়াতে ছেভিং একাউণ্ট নং যে লিখা আছে ইয়াতে নিজৰ নিজৰ একাউণ্ট নাম্বাৰটো বহাব। আকৌ কনফাৰ্ম ছেভিং একাউণ্ট নাম্বাৰ যে লিখা আছে ইয়াতে একাউণ্ট নাম্বাৰটো বহাই তাৰপিছত একাউণ্ট হোল্ডাৰ যে লিখা আছে ইয়াতে আপোনালোকে নিজৰ নিজৰ নামটো বহাই দিব। বহাই দিয়াৰ পিছত তলত লিখা চাব পাৰিব চেক বেংক ডিটেইলছ এণ্ড কণ্টিনিউ।
তো ইয়াতে ক্লিক করে আপনাদের বাকি কামখিনি কই লব এটা মই নকৰো তো এনেকুয়া কৰে জি হকল কৃষকে প্রধানমন্ত্রী ফসল বীমা যোজনাত আবেদন করে ফসলৰ কোনো ক্ষয়ক্ষতি হলে সরকারৰ পৰা সাহায্য পাব বিচাৰে আজিয়ে কৰিব লাগিব অনলাইন আবেদন তো আজি ইমানে ভিডিওটো ভাল লাগিলে লাইক কমেন্ট শেয়ার আর মোর চ্যানেলত নতুন হলে এনেকুয়া নতুন নতুন ভিডিও সকলতকৈ আগত পাবলৈ প্লিজ চ্যানেলটো সাবস্ক্রাইব করে মোর লগত থাকিব তো।